নমস্কাৰ সন্মানী কৃষক বন্ধুসকল হাতিম আলিচ লাইভ চেনেললৈ আপোনালোক সকলোক মই স্বাগতম জনাইছোঁ তো বন্ধুসকল আশা কৰোঁ আপোনালোক চবেই ভাল চবেই সুফলে আছে তাকে মই কামনা কৰিলোঁ ত' বন্ধুসকল মই আজি আলোচনা কৰিম ভুল খেতি আপোনালোকে নিশ্চয় চবেই কৰি ভাল পায় ই কম খৰচতে বহুত লাভান্বিত হ'ব পাৰে এক প্ৰকাৰৰ খেতি এই খেতি কৰি মানুহে বহুত বহুত টকা মানুহে উপাৰ্জন কৰি আছে বছৰেকত ত' ময়ো কৰিছোঁ তো আপোনালোকলৈ মোৰো আন্তৰিক অভিনন্দন থাকিল আপোনালোকেও কৰিব তো এই খেতিত মই অলৰেডি আগতো ভিডিঅ' দিছিলোঁ যেতিয়া মই খেতি লগাইছিলোঁ গছবিলাক তেতিয়া আপোনালোকক এই গছৰ ভিডিঅ' দিছিলোঁ যাতে গছবিলাক মৰি নাযায় গছত কেনেকৈ ডিছ হাণ্ডেড স্প্ৰে' কৰিব লাগে চূণৰ লগত ফৰাটন কেনেকৈ ভিজাই কিনে গছত হেৰি মাৰিব লাগে এই বিষয়ে মই আগতো ভিডিঅ' এটা দিছিলোঁ তো আজি আকৌ ভিডিঅ' এটা নতুনকৈ দিব বিচাৰিছোঁ এই গছ যেতিয়া একদম পূৰা জাপ মাৰি যায় পাতবিলাক বেছি হৈ যায় পোকে এই ভোলবিলাকৰ ওপৰৰ ওপৰত এনেকৈ খোজকাঢ়ি গৈ থাকে আৰু দাগ পেলাই দিয়ে এই পাতবিলাক আমি কি কৰিব লাগিব যাতে এই চাঙত পাতবিলাক নাথাকে চাফা কৰিবৰ কাৰণে আমি ব্যৱস্থা কৰিছোঁ তো চাওক মই চাফা অলৰেডি কৰিছোঁ চাওক গছৰ তলত কিমান পাত পেলাই দিছোঁ মই চাওক বন্ধুসকল কিমান পাত আজি অলপ আগত আহিছোঁ দুই ঘণ্টামান ভাঙিলোঁ বহুত পাত পেলাইছোঁ পাত বেছি যিমান পেলাব যিমান ভোল গছৰ পাত ভাঙি দিব সিমানে ভোলৰ প্ৰডাকশ্যন দ্বিগুণ তিনি গুণ হৈ যাব তো আপোনালোকেও চেষ্টা কৰক সফল হ'ব আৰু এতিয়া ভুলৰ দাম বজাৰততো জানেই জুইৰ দৰে হৈ আছে ইমান দাম বাঢ়ি আছে ভাৱটো ভাব সিদিনা মই বিক্ৰী কৰিলোঁ আঠ টকা পিছদিনা আকৌ বাৰ টকা আজি মই চাই আহিলোঁ সোতৰ টকা বৰষুণ মাৰিছে মালৰ প্ৰডাকশ্যন মাৰ্কেটত অলৰেডি কমি গৈছে আমি বেছি মাৰি বালুগাঁও বজাৰত মাৰ্কেটত চব্জি বিক্ৰী কৰি চব চব বেছি ভাল পাওঁ কাষৰীয়া মাৰ্কেট ত' এই পাতবিলাক ভাঙাৰ নিয়মবিলাক হ'ল এনেকুৱা এই এনেকৈ পাতবিলাক কি কৰিব কোমল পাতবিলাক ৰাখি দিব দি এই ৰঙা ৰঙৰ যিবিলাক পাত আছে চব আপোনালোকে এনেকৈ চাফা কৰিব এইয়া চাওক মই যে পাতটো ভাঙিলোঁ নহয় তাৰ ওচৰত এইয়া চাওক ভোল এনেকৈ ধুনীয়াকৈ নমাই দিব যাতে ভোলখিনিৰ ওপৰত কেনেকুৱা দাগ নপৰে দাগ পৰিলে সি ডাঙৰ হ'লেও সেই দাগটো থাকি যাব লাহেকৈ এই গছৰ পাতবিলাক যেতিয়া ভাঙিব লাহেকৈ এই এনেকৈ ভোল প্লাইকো লাহে লাহে নমাই দিব যাতে ভাঙি নাযায় এই কোমলটো এনেকৈ নমাই দিব চাব বন্ধুসকল এসপ্তাহৰ ভিতৰত বাছ হৈ যাব এতিয়া মোৰ গছবিলাক অলৰেডি অলপ বয়স হৈ আহিছে এতিয়া পাতবিলাক মই ভাঙিম ভাঙি কিনে আধা বিঘা মাটি যদি আছে আপোনালোকৰ তথাপিও দিব পাৰিব যদি এক বিঘা আছে এক বিঘা মাটিত হ'লে মই সাৰৰ পৰিমাণ বা আধা বিঘা হ'লেও সাৰৰ পৰিমাণটো কৈ দিছোঁ যদি আধা বিঘা মাটি হয় তেনেহ'লে কাৰ্বগ্ৰীণ দানা এক কিলো দিব আৰু যদি এক এক বিঘা মাটি হয় তেনেহ'লে দুই কিলোৰ পৰা আঢ়ৈ কিলো দানা দিব কাৰ্বগ্ৰীণ তাৰ লগতে অল উইন বা অলৰাউণ্ডাৰ বুলি কয় এই দানাটো দিব এক কিলো বিঘাই আৰু ইউৰিয়া দিব দহ কিলো দি সংমিশ্ৰণ কৰক তিনিটা কাৰ্বগ্ৰীণ ইউৰিয়া আৰু এটা হ'ল অল আউণ্ডাৰ এই তিনিটা সংমিশ্ৰণ কৰি ধুনীয়াকৈ খেতিত সিঁচিব যিদিনা সিঁচিব তাত দুদিন পিছতে কি কৰিব এইয়া চাওক গোবৰ আনি থৈছোঁ এইয়া চাওক গোবৰ তাৰ পিছদিনা আপোনালোকে গোবৰ সিঁচিব খেতিটো চাওক মই মাজে মাজে গোবৰ থৈছোঁ এই এনেকৈ গোবৰ থৈ দিছোঁ যেতিয়া মই এলাণ্ডাৰ ইউৰিয়া দহ কিলো আৰু কাৰ্বক্ৰিম দানা সিঁচিম তাৰ পিছদিনাখন কি কৰিম গোবৰ বৰষুণ থাকক অসুবিধা নাই গোবৰ সিঁচিব পাৰিব আপোনালোকে সিঁচাৰ পিছত এসপ্তাহৰ পিছত চাব যদি আপুনি এক বিঘা মাটিত সাত কুইণ্টেল উঠাইছে ভোল তাৰ পিছদিনা পিছৰ এদিন পিছে পিছে ভোল কাটিব লাগে পিছৰ এদিন পিছত চাব পাঁচৰ ঠাইত আঠৰ পৰা ন কুইণ্টেল ভোল উঠিব লাগিব এইটো গেৰাণ্টি তো আপোনালোকে নিশ্চয় বুজি পাইছে কথাখিনি আপোনালোকে মোৰ চেনেলখন ছাবস্ক্ৰাইব কৰিব নিশ্চয় তালৈ মই আশা ৰাখিছোঁ তো বন্ধুসকল আগবাঢ়ি যাবৰ কাৰণে সুবিধা দিব আৰু কাষত থকা বেল আইকনখন বজাই দিব যাতে মই এনেকুৱা ধৰণৰ নতুন ভিডিঅ' আৰু আপলোড দিবৰ কাৰণে আপোনালোকৰ তাত মোৰ নতুন নতুন ন'টিফিকেশ্যন কৰি পায় কাষত থকা বেল আইকনখন আপোনালোকে নিশ্চয় বজাই দিব তালৈ আশা ৰাখিলোঁ ধন্যবাদ বন্ধুসকল